হাই হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল হৰেণ দাস। বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত এটা ভিডিঅ' লৈ আহিছোঁ, যোনটোৰ ভিডিঅ'ৰ দ্বাৰা আপোনালোকৰ নিজৰ হোৱাটছএপটো কেনেকৈ হেক হোৱাৰ পৰা বচাব পাৰিব, আৰু আপোনাৰ বাহিৰে যদি কেতিয়াবা আপোনাৰ হোৱাটছএপটো ডিলিট হৈ যায় বা আপোনাৰ চিমখন যদি কেতিয়াবা হেৰাই গ'লে আপোনাৰ সেই নাম্বাৰটোত যদি আকৌ কোনোবাই হোৱাটছএপ খুলিম বুলি বিচাৰে, তেতিয়াও আপোনাৰ বাহিৰে সেই নাম্বাৰটো হোৱাটছএপ খুলিব কেতিয়াও নোৱাৰিব। আপোনালোকে যেনেকৈ ফেচবুকত পাছৱৰ্ড মাৰি থয়, জিমেইল একাউণ্টত যেনেকৈ পাছৱৰ্ড মাৰি থয়, ঠিক সেনেধৰণে আপোনালোকে আপোনালোকৰ নিজৰ হোৱাটছএপটো ছিকিউৰিটি মাৰি থ'ব পাৰে। সেই ছিকিউৰিটি আপোনাৰ বাহিৰে আৰু আন কোনো খুলিব নোৱাৰিব। যদি আপোনালোকৰ চিমখনো যদি আপোনাৰ পৰা লৈ যায়, তেতিয়াও আপোনালোকৰ হোৱাটছএপটো কোনো খুলিব নোৱাৰিব। তেন্তে আজিৰ ভিডিঅ'টো দেৰি নকৰি বলকচোন, আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। একটা সৰু মোৰা ট্ৰিক এটা আছে, এই এনেধৰণৰ লকটো আপোনাৰ মোবাইলতো লগাব পাৰি, একো এপ ডাউনলোড নকৰাকৈ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। বন্ধুসকল, এইখন মোৰ মোবাইলৰ স্ক্ৰীণখন, আপোনালোকে হোৱাটছএপটো অ'পেন কৰি লওক। মই অ'পেন কৰি লৈছোঁ। সোঁপিনে ওপৰত থ্ৰী ডট আছে এডাল আছে, তাত অ'কে কৰক। অ'কে কৰাৰ লগে লগে লাষ্টত ছেটিং অপশ্যন দেখি পাইছে, তাত অ'কে কৰক। অ'কে কৰাৰ লগে লগে প্ৰথমত দেখি পাইছে একাউণ্ট বুলি এটা অপশ্যন আছে, তাত অ'কে কৰক একাউণ্টত। তাৰপিছত একাউণ্ট অ'কে কৰাৰ লগে লগে আপোনাৰ 3 নম্বৰত টু ষ্টেপ ভেৰিফিকেশ্যন বুলি দেখি পাইছে, তাত অ'কে কৰক। ঠিক এনে তলত দেখি পাইছে ইনেবল, ইয়াত আপোনালোকে অ'কে কৰক। অ'কে কৰাৰ লগে লগে ইয়াত আপোনালোকে যোনটো পাছৱৰ্ড আপোনালোকে দিব বিচাৰে, অকল নাম্বাৰ দিয়ে হ'ব, আপোনালোকে দিয়ক। মই দেখাই দিছোঁ, 1 2 3 4 5 6 ছটা লাগিব। আকৌ এবাৰ দি দিয়ক কনফাৰ্ম ইয়াৰ পিন, 1 2 3 4 5 6 দেখি পাইছে। তাৰপিছত আপোনালোকে ইয়াত নিজৰ ইমেইলটো দিয়ক। মই বাৰু ইমেইলটো দি আছোঁ। এইটো দিয়াৰ লগে লগে ঠিক এনেধৰণৰ দুবাৰ খুজিব ইমেইলটো। দিয়াৰ লগে ঠিক এনেধৰণৰ হ'ব ইমেইল দিয়াৰ পিছত। আপোনালোকে দেখি পাইছে ইয়াত ডান অপশ্যন আছে তলত, ডান অপশ্যন ইয়াত অ'কে কৰক। অ'কে কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখি পাইছে টু ষ্টেপ ভেৰিফিকেশ্যন ইনেবল। ইয়াৰ পিছত আপোনালোকে বেক হৈ যাওক, আপোনালোকে ইয়াত বেক হৈ যাওক। এয়া চাওক, কনফাৰ্ম হ'বলৈ মানে আকৌ এবাৰ পাছৱৰ্ডটো বিচাৰিছে আপোনালোকে। ইয়াত দেখি পাইছে ইয়াত আপোনালোকে পাছৱৰ্ডটো এবাৰ আৰু এবাৰ মাৰি দিয়ক। ইয়াত পাছৱৰ্ডটো আপোনালোকে যোনটো পাছৱৰ্ড দিছিলে, দিয়াৰ লগে লগে মই ইয়াত দিছিলোঁ 1 2 3 4 5 6, আপোনালোকে যিকোনো দিব পাৰে। এয়া খুলি গ'ল। এতিয়া আপোনালোকে চাব, আপোনালোকৰ যদি হোৱাটছএপটো যদি ডিলিট হৈ যায় বা আনষ্টল হৈ যায়, আনষ্টল হৈ যোৱাৰ পিছত আপোনালোকে কেনেধৰণে আকৌ আপোনালোকে খুলিব পাৰিব। এইটো মোৰ মোবাইলৰ হোৱাটছএপ আকৌ এবাৰ অ'পেন কৰিব। যেতিয়া আপোনালোকৰ হোৱাটছএপটো ডিলিট হৈ যাব, ডিলিট হৈ যোৱাৰ পিছত ঠিক যেতিয়া আপোনালোকে বেলেগ কোনোবা এজন যদি এনেকৈ হোৱাটছএপটো আপোনাক খুলিব বিচাৰে কৰিব, অ'কে কৰাৰ লগে লগে চাব ইয়াত আপোনালোকৰ নিজৰ ফোন নাম্বাৰটো দি দিয়ক। ঠিক এনেধৰণৰ হ'ব আপোনালোকৰ প্ৰচেছ চলিব। এনেধৰণৰ চোৱাৰ পিছত আপোনালোকে এইটো অ'কে কৰিব। অ'কে কৰাৰ লগে লগে ঠিক এনেধৰণৰ অ'টিপি কোড এটা আহিব। অ'টিপি কোডটো আপোনালোকে ইয়াত এণ্টাৰ কৰি দিব, মাৰি দিব। অ'টিপি কোডটো লিখাৰ পিছত আপোনাৰ ইয়াত অ'টিপি কোডটো মাৰি ল'ব। অ'টিপি কোডটো মাৰাৰ লগে লগে ঠিক আপোনালোকৰ এনেকৈ ভেৰিফাই হ'ব। তাৰপিছত এই ইয়াত আপোনালোকে নিশ্চয় দেখি ইয়াত দেখি পাইছে টু ষ্টেপ ভেৰিফিকেশ্যন ঠিক এনেধৰণৰ আহিব। ইয়াত আপোনালোকে আগৰ যোনটো পাছৱৰ্ড মাৰিছিলে ঠিক এনেধৰণৰ সেই পাছৱৰ্ডটো দিলেহে খুলিব। মই ইয়াত পিনটো মাৰিছিলোঁ, আপোনালোকে চাইছিলে নিশ্চয়, 1 2 3 4 5 6 এনেকৈ মাৰিলে ইয়াত ভেৰিফাই হৈ আছে। এয়া বাকীখিনি আপোনালোকে জানে ইয়াত কি কৰিব লাগে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকন বটনটো প্ৰেছ কৰি দিব, যাতে আহি থকা নতুন নতুন ভিডিঅ' আপোনালোকে পাই যায়। আজিলৈ ইমানে, ধন্যবাদ।